Halo guys, আমি আজি এটা নতুন রেসিপি লৈ আহিছো। আহক আমি দেখাও যে কেনেকৈ মই এই রেসিপিটো বনালো। ইয়াৰ কাৰণে লাগিব আমাক এটা পিয়াজ ডাঙৰকে আৰু ক্যাপসিকাম মই এটা ডেৰটা দিছো আৰু বিট এটা আৰু এনেদৰে কাটি থৈ দিছো আৰু গাজৰ এটা এনেকুৱা সাইজত কাটিব পাৰে আৰু বিলাহী দুটা দিছো আৰু আলু এটা আৰু এয়া বুটৰ দাইল আসলেতে আপোনালোকে মটৰ ইউজ কৰিব পাৰে ইয়াৰ কাৰণে কুকাৰটো গৰম কৰি তেল ললমান দি ভালদৰে গৰম হ'ব দিওঁ তো তেলখিনি গৰম হোৱাৰ পিছত আমি ইয়াত এড কৰিম এচামুচ জিৰা আৰু ইয়াৰ পিছত দিম পাও ভাজি মছলা আপোনালোকৰ সোৱাদ অনুসৰি দিব মই ইয়াতে দুই চামুচ পাও ভাজি মছলা দিম এনেদৰে মছলাখিনি অকণমান গৰম হ'বলৈ দিয়ক আৰু ভালদৰে লৰাই থাকক মছলাটো জ্বলি যাব নালাগে কাৰণ জ্বলি গ'লে তাৰ টেষ্টটো অলপ বেয়া হৈ যাব মছলাখিনি ভালদৰে মিক্স হৈ যোৱাৰ পিছত আমি তাত যিখিনি চব্জি এড কৰিব বিচাৰোঁ সেইখিনি দিম মই ইয়াতে গাজৰ বিলাহী বিট আলু আৰু যিখিনি বুটৰ দাইল মই লৈছিলোঁ সেইখিনি এড কৰি দিলোঁ এতিয়া আমি ভালদৰে এই বস্তুখিনি লৰাই দিম আৰু ভাজি থাকিম আপোনালোকে মিডিয়াম চাইজত আপোনালোকে গেছটো মিডিয়াম ফ্লেমত ৰাখিব আৰু এনেদৰে লৰাই থাকিব ভাজিখিনি লাগি যাব নিদিব খৰকে লৰাই থাকিব এনেদৰে লৰাই থাকি এতিয়া আপোনালোকে নিমখ আপোনালোকৰ সোৱাদ অনুযায়ী দিব নিমখটো এড কৰাৰ পিছত ভালদৰে লৰাই দিয়ক এতিয়া অলপমান পানী এড কৰি দিলোঁ মই ইয়াতে দুই গিলাচ পানী দি কুকাৰৰ ঢাকনিটো মাৰি দিম আৰু ইয়াতে মই দুই তিনিটা চিটি ল'ম এতিয়া মই কেৰাহীটো ৰেডি কৰিলোঁ আমি যিখিনি এক্সট্ৰা চব্জি থৈ দিছিলোঁ পিঁয়াজ কেপচিকাম এইখিনি ইয়াৰ কাৰণে কেৰাহীটো গৰম কৰি তাত তেল আৰু ঘিউ দি পিঁয়াজ আৰু কেপচিকামখিনি ভালদৰে ভাজি ল'ম তাত এড কৰিছোঁ পাও ভাজি মছলা আৰু ধনিয়া পাউডাৰ আৰু যদি আপোনালোকৰ লগত ধনিয়া মানে কৰিয়েণ্ডাৰ লিফটো থাকে তেতিয়াহ'লে ভালেই হয় ফ্ৰেছ ধনিয়া দিব পালে আৰু মই ইয়াতে ৰেড চিলি দিছোঁ কালাৰটো আহিব কাৰণে এয়া মই ধনিয়া পাউডাৰ দিলোঁ মোৰ লগত ধনিয়া পাত এভেইলেবল নাছিলে তো ধনিয়া পাউডাৰ দিলোঁ আৰু এনেদৰে ভালদৰে গোটেইখিনি মছলা মিক্স আপ কৰিম এইখিনি সময়ত আপোনালোকে হাই ফ্লেমত ৰাখিব ৰাখি গোটেই চব্জিখিনি লৰাই থাকক যেতিয়ালৈকে সম্পূৰ্ণ ভাজিটো লাগি নাযায় আমি ইয়াতে আদা নহৰু পেষ্ট এড কৰিলোঁ এয়া মই যিখিনি বইল হ'ব দিছিলোঁ এয়া আমাৰ ঢাকনি খুলিলোঁ আৰু এয়া বইল হৈছে এইখিনি আমি এটা পেষ্ট কৰিম মানে গোটেইখিনি মিহি মিশ্ৰণ এটা কৰি ল'ব লাগিব যিহেতু টুকুৰা টুকুৰ হৈ আছে এইখিনি গলাই ল'ব লাগিব তাৰপিছত আমি কেৰাহীখিনি মানে কেপচিকাম আৰু পিঁয়াজৰ লগত এইটো এড কৰি দিলোঁ গোটেই চব্জিটো এড কৰি দি ইয়াক আমি বইল হ'বলৈ দিম যেতিয়ালৈকে গোটেইখিনি চব্জি বইল হৈ নাযায় তেতিয়ালৈকে আপোনালোকে ল' ফ্লেমত ৰাখি ঢাকনি মাৰি থওঁ এনেদৰে ল' ফ্লেমত ৰাখি আপোনালোকে বইল হ'বলৈ দিয়ক মই এই চব্জিটো বইল হৈ মানে কি গোটেইখিনি মিশ্ৰণ কৰিবৰ কাৰণে বেকিঙৰ এই
এইটো ইউজ কৰিলো আপোনালোকে কোসা বা জিনেকুয়া হেতা থাকিলে নেকি হেছি হেছি দিওক যাতে দেখিনি মিশ্রণ হৈ যায় কাৰণ সবজিবোৰ টুকুৰা টুকুৰ হৈ থাকিলে ভাল না লাগিব গুটেখিনি মিহি হলে হে ভাল লাগিব আৰু এতিয়া মই পাও খিনি কাৰণে ৰেডি কৰিছো তাৱাখন গৰম হবলৈ দি তাত এসামুস বাটাৰ দি আৰু আমি পাও ভাজি মছলাটোৰ পৰা মানে পাও ভাজি সবজিটোৰ পৰা অকমান এড কৰিম পাও ভাজি সবজিটো এড কৰিলে আপোনালোকে পাও ৰুটিটোত মানে অলপ সোৱাদটো আহি যায় এটো কাৰণে ভাল লাগে আৰু তাত অলপমান পাও ভাজি মছলা দিম এনেদৰে দি বাটাৰ পাও ভাজি মছলা আৰু পাও ভাজি সবজিটোৰ পৰা অলপমান দি এনেদৰে পাওটোত ভালদৰে ভাজি ল'ম এয়া আমাৰ সবজিটো ৰেডি হ'ল এনেকুৱা টেক্সাৰত থাকিলে ভাল হয় বহুত জুলীয়াও নহয় বহুত ফুটাও নহয় আৰু আমাৰ থালি ৰেডি হৈছে এতিয়া এয়া আমাৰ পাও ভাজি ৰেডি